আমার পরিয়ালর প্রায়বোৰ সদস্য, মোৰ মাৰ পৰা আদি কৰি মোৰ দাদা, বৌ, ভাইটি, বোৱাৰী, ভাই বোৱাৰী, ভণ্টি, সবৰে ভোট এই চেণ্টাৰটোতে পৰে। কেৱল মোৰ ভোটটো আৰু মোৰ শ্ৰীমতীৰ ভোটটো আৰু লগতে মোৰ ছোৱালী ভোট। আমি ডিব্ৰুগড় বিধানসভা অন্তৰ্গত ডাইনিজান চেণ্টাৰলৈ আমি 3 বছৰ আগত ইয়াৰ পৰা ট্ৰান্সফাৰ কৰিছিলোঁ, কাৰণ তাৰপৰা মই বিধানসভা ইলেকশ্যন খেলিছিলোঁ যোৱাবাৰ লাহোৱালৰ পৰা, সেইটোৰ কাৰণে। কিন্তু যিহেতু আমাৰ পৰিয়ালৰ বেছিভাগ সদস্য এই চেণ্টাৰটোৰ লগত জড়িত আছে, সেইকাৰণে ইয়াত উপস্থিত হৈছোঁহি আৰু ভোটদানত তেখেতলোকৰ লগত অকণমান লগ দিছোঁ আৰু। মই যথেষ্ট আশাবাদী আৰু ভাল এটা যথেষ্ট আশাবাদী, ভাল এটা ফলাফল হ'ব বুলি আশা কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।